নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলোৱে ভালে কুশলে আছা আজি মই দ্বিতীয় শ্ৰেণীৰ গণিত বিষয়ৰ পাঠদান আৰম্ভ কৰিবলৈ লৈছোঁ আজি আমি অনুশীলনী দুই গড়ৰ বিষয়ে আলোচনা কৰিম আজি আমি অনুশীলনী দুই গঢ় তিনি আৰু চাৰি নম্বৰ প্ৰশ্নকেইটাৰ আলোচনা কৰিম তিনি নম্বৰ কট আছে দুটা সংখ্যাৰ যোগফল বিৰাল্লিছ ইয়াৰে এটা বাইছ হ'লে আনটো কিমান ইয়াৰ যোগফলটো দি দিছে বিৰাল্লিছ আৰু এটা সংখ্যা দি দিছে বাইছ গতিকে আমি আনটো সংখ্যা কিমান হ'ব উলিয়াব লাগিব আমি অংকটো এনেদৰে সমাধান কৰিম আমি এনেদৰে লিখিব লাগিব চোৱা মই এনেদৰে লিখি থৈছোঁ দুটা সংখ্যাৰ যোগফল বিৰাল্লিছ প্ৰস্তুত দিয়া আছে যে ইয়াৰে এটা সংখ্যা হ'ল বাইছ এনেদৰে লিখিবা ইয়াৰে এটা সংখ্যা হ'ল বাইছ গতিকে আনটো সংখ্যা হ'ব আনটো সংখ্যা উলিয়াবলৈ হ'লে আমি এই ওপৰৰ অৰ্থাৎ বিৰাল্লিছ যিটো যোগফল দিয়া আছে যোগফলৰ পৰা প্ৰশ্নত দিয়া ইয়াৰ এটা সংখ্যা অৰ্থাৎ বাইছ ইয়াক আমি বিয়োগ দিব লাগিব ইয়াত আমি বিৰাল্লিছ বিয়োগ বাইছ ইয়াৰ বিয়োগ ফলটো উলিয়ালে আমি আনটো সংখ্যা পাম মই এনেদৰে কৰিছিলোঁ চোৱা বিৰাল্লিছৰ পৰা বাইছ বিয়োগ দি বিছ পালোঁ গতিকে আনটো সংখ্যা হ'ব বিছ আমি বিছ সংখ্যাটো কেনেদৰে উলিয়াম কৰি চাওঁ আহা যোগফল অৰ্থাৎ বিৰাল্লিছৰ পৰা যিটো ইয়াত এটা সংখ্যা দি দিছে তাক আমি বিয়োগ কৰিব লাগিব তাক আমি বিয়োগ কৰিলে কিমান পাম কৰি চাওঁ আহা বিৰাল্লিছ বিয়োগ বাইছ তোমালোকে এনেদৰে কৰি চাবা যাতে ভুল নহয় দুইৰ পৰা দুই প্ৰথমতে দুইৰ পৰা এককৰ ঘৰত চোৱা দুই ওপৰত দুই তলত দুই দুইৰ পৰা দুই বাদ দিব লাগিব তোমালোকে দুডাল আঁচ টানি ল'বা এনেদৰে এক দুই যিহেতু দুই বাদ দিব লাগিব তলত দুই আছে দুইৰ পৰা দুই বাদ দিম অৰ্থাৎ দুডাল আঁচৰ পৰা যদি আমি দুডাল এনেদৰে কাটি দিওঁ কিমান থাকিব এডাল আঁচ নাথাকে অৰ্থাৎ শূন্য হ'ব দুইৰ পৰা দুই বাদ দিলে আমি শূন্য পাওঁ শূন্যটো এনেদৰে পাতি দিবা এতিয়া আমি দশকৰ ঘৰত থকা ওপৰ সংখ্যা চাৰিৰ পৰা দুই বাদ দিব লাগিব তোমালোকে এনেদৰে চাৰিডাল আঁচ টানি ল'বা এক দুই তিনি চাৰি চাৰিৰ পৰা কিমান বাদ দিব লাগিব তলত আছে দুই দুডাল আঁচ আমি বাদ দিব লাগিব এক দুই এনেদৰে দুডাল আঁচ বাদ দিলে আমি কিমান থাকিব এক দুই আমি ইয়াত দুডাল আঁচ পালোঁ দুডাল আঁচ ৰৈ গ'ল গতিকে তলত দুই হ'ব অৰ্থাৎ চাৰিৰ পৰা দুই বাদ দিলে দুই হ'ব গতিকে আমি বিৰাল্লিছৰ পৰা বাইছ বিয়োগ দি তাৰ বিয়োগ ফলটো বিছ পালোঁ গতিকে আমি এনেদৰে আনটো সংখ্যা বিৰাল্লিছ বিয়োগ বাইছ তাৰ বিয়োগ ফলটো এনেদৰে বিছ লিখিম নিশ্চয় বুজি পাইছা তাৰপিছত চোৱা আমি এই যে বিছ সংখ্যাটো পালোঁ যোগ ফলৰ পৰা এটা সংখ্যা বিয়ু দি বিছ পালোঁ এই বিছটো আকৌ যদি আমি প্ৰশ্ন দিয়া এটা সংখ্যা অৰ্থাৎ এই বাইছৰ লগত যদি যোগ দিওঁ তেতিয়া যোগ ফলটো আকৌ বিৰাল্লিছ ওলাই পৰিব গতিকে বাইছৰ লগত বিছ যোগ কৰিলে যোগ ফল বিয়াল্লিছ হ'ব এইটো তোমালোকে কৰি চাব পাৰা মই এনেদৰে কৰি দেখুৱাইছোঁ চোৱা প্ৰশ্ন দিয়া এটা সংখ্যা অৰ্থাৎ অৰ্থাৎ বাইছৰ লগত এতিয়া যোগ কৰি পোৱা বিছ সংখ্যাটো যদি যোগ দিওঁ আমি বিয়াল্লিছ পাম কেনেদৰে পাম কৰি চাওঁ আহা ওপৰত এককৰ ঘৰত দুই আছে তলত শূন্য আছে অৰ্থাৎ দুই লগত শূন্য যোগ দিলে আমি দুয়ে পাম শূন্য মানে একো নাই এই দুই সংখ্যাটো তলে নামি আহিব আকৌ দহকাৰ ঘৰত আছে দুই আৰু তলতো দুই অৰ্থাৎ দুইৰ লগত দুই যোগ দিব লাগিব ওপৰত দুই গতিকে দুডাল টানি ল'ল বা আকৌ তলত দুই দুডাল টানি ল'লে আমি গণিচালে গোটেইকেইডাল কিমান পান এক দুই তিনি চাৰি গতিকে এনেদৰে বাইছৰ লগত বিছ যোগ দিলে আমি সংখ্যাটো বিৰাল্লিছ অৰ্থাৎ যোগ ফলটো আকৌ ওলাই পৰিব এনেদৰে তোমালোকে কৰি চাবা এতিয়া অহা চাৰি নম্বৰত থকা মান উলিওৱা অংকটো আমি কেনেদৰে কৰিম চোৱা ক'ত আছে আঠ যোগ ন বিয়োগ সাত এতিয়া আমি প্ৰথমতে যিহেতু যোগ চিনটো প্ৰথমত আছে আঠ যোগ ন প্ৰথমতে আঠৰ লগত যোগ কোনটো সংখ্যা কৰিম ন তাৰপিছত আমি এই আঠ আৰু ন যোগ কৰি যিমান পাম তাক আমি এই সাত বিয়োগ হাত আছে যে এই সংখ্যাটো আমি বিয়োগ কৰিম আঠৰ লগত ন যোগ দিলে কিমান পাম কৰি চাওঁ আহা মই এনেদৰে আঠ যোগ ন পাতি থৈছোঁ ওপৰত আঠডাল আঁচ টনা আছে চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ তলত তোমালোকে এনেদৰে নডাল আঁচ টানি ল'বা ইয়াত নডাল আঁচ আছে কাৰণ তলৰ সংখ্যাটো ন এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন গোটেইকেইডাল আমি এতিয়া গণি চাম কিয়নো আমি আঠৰ লগত নটো যোগ কৰিম সেয়ে আমি গোটেইকেইডাল এতিয়া গোটেইকেইডাল আঁচ এতিয়া আমি চাম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ গতিকে আমি আঠ যোগ ন তাৰ যোগ ফলটো কিমান পালোঁ সোতৰ আঠৰ লগত ন যোগ দি আমি সোতৰ পালোঁ এতিয়া আমি এই সোঁতৰটোৰে সোঁতৰটোৰ লগত আমি সাত বিয়োগ দিম তোমালোকে আঠ আৰু ন যোগ দি কিমান পালা এনেদৰে লিখিবা সোতৰ তাৰপিছত এই বিয়োগ চিহ্নটো এনেদৰে তলত নামি আহিব এই সাতটো এই সাত সংখ্যাটো এনেদৰে নামি আহিব এতিয়া ওলাই পৰিলে সোতৰ লগত সাত বিয়োগ আমি এতিয়া সোঁতৰ লগত হাত বিয়োগ দিব লাগিব এতিয়া আমি সোঁতৰ লগত হাত এনেদৰে বিয়োগ দিম এনেদৰে তোমালোকে কৰি চাবা ওপৰত সোঁতৰ আছে তলত সাত গতিকে ওপৰত সোতৰডাল আঁচ টানি ল'লোঁ মই এই সোতৰডাল আঁচৰ পৰা আমি হাতডাল বাদ দিব লাগিব ইয়াত চোৱা সোঁতৰডাল আঁচ টানিবা হৈছিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ইয়াত সোতৰডাল আছে মুঠ কাৰ সোতৰ আছে এতিয়া আমি ইয়াৰ পৰা সাত বাদ দিম এনেদৰে এক দুই তিনি চাৰি পাঁচ ছয় সাত আকৌ এবাৰ চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত এয়া চোৱা এনেদৰে সাতডাল আঁচ আমি ইয়াৰ পৰা এতিয়া বাদ দি দিলোঁ কিমান থাকিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ গতিকে সোতৰ পৰা সাত বিয়োগ দি আমি কিমান পালোঁ দহ এতিয়া আমি ইয়াত এনেদৰে দহ সংখ্যাটো পাতি দিলোঁ গতিকে উত্তৰ হ'ব দহ গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এনেদৰে মানলৈ অংকটো কৰিবা তোমালোকে বাকী অংকবোৰো কৰিবলৈ অভ্যাস কৰিবা আজিৰ ভিডিঅ'টোৰ পৰা তোমালোকে নিশ্চয় উপকৃত হ'ব পাৰিছা গতিকে আজিলৈ ধন্যবাদ